এই সিদিনা যে আহিম বুলি কৈছিলা, আহিবাচোন, সময় পালে পাক এটা মাৰিবাচোন। মোৰ যে পদূলি কিনাৰতে থকা সেই ফুলনিখন, তাতেই দুই বহিম জানা। বহু মনৰ কথা পাতিম, বহু ৰং বিৰঙৰ আশাবোৰ আকৌ ৰচিম। মাজে মাজে তুমি মোৰ কোলাতে টোপনি যাবা, মাজে মাজে মোৰ বাঁহীৰ মাতটো শুনি তুমি মোক বৰকৈ ক'বা, এই কানাই বুলি নামাতিবা জানো? নে অভিমান কৰিছা? নে আহিবলৈ কুণ্ঠাবোধ কৰিছা? নে দেউতাৰ পিতনৰ ভয়ত তুমি নাহো বুলি ভাবিছা? আহিবাচোন, সময় পালে এদিন আমাৰ ঘৰলৈ পাক এটা মাৰিবা। মই সেই ফুলনি ডৰাতে তোমাৰ বাবে বাট চাম, কাৰণ তাত বৰ সতেজ গোন্ধ আছে জানা। ভিতৰত থকা এই চোফাৰ ছেটবোৰতকৈ ফুলনিখিনিৰ মাজতেই মই খুব আনন্দ পাওঁ জানা। আৰু যে গছবোৰ নোহোৱা হ'ল, আজিকালি কিবা বাটে পথে তোমাৰ লগত কথা পাতি ভালেই নলগা হ'ল। গতিকে ভাবিছোঁ সেই ফুলনি ডৰাতে আমি বহিম, মনৰ কথা পাতিম, নতুন নতুন পৰিকল্পনাবোৰ ৰচিম। মাজে মাজে তুমি মোক বাঁহীৰ মাতটো শুনি আকৌ কানাই বুলি মাতিবলৈ নাপাহৰিবা দেই। মাতিবা কিন্তু, কলীয়া কৃষ্ণ বুলি আকৌ এবাৰ নামাতিবা জানো? কেতিয়াবা আকৌ মন গ'লে তুমি মোক কি বুলি মাতা জানা? কেতিয়াবা মন গ'লে তুমি মোক কি বুলি মাতা মনত নাই জানো? আছেনে? বাৰু নাই যদি ঠিকে আছে, কিন্তু তুমি মোক সেই আগৰ নামটো দিয়ে মাতিবা, যিটো নামেৰে তুমি মোক বাৰে বাৰে পগলা কৰিছিলা। সেই নামটো দি মাতিবলৈ অকণো কুণ্ঠাবোধ নকৰিবা। মই ফুলনি ডৰা চাফা কৰি ৰাখিম, তুমি আহিবা। তুমি আকৌ সেইদিনাই আহিবা যিদিনা আমি প্ৰথম লগ পাইছিলোঁ। মোৰ কাষতে বহিবা, মোৰ সৈতে উমলিবা, মোৰ সৈতে কথা পাতিবা, আৰু আমি দুয়ো উৰি যাম সৌ ৰঙীন আকাশৰ বুকুলৈ, উৰি যাম সৌ ৰঙীন আকাশৰ বুকুলৈ, আমাৰ ভালপোৱা চিৰযুগমীয়া কৰিবলৈ।